এভৰিৱান সকলোকে মোৰ চেনেললৈ স্বাগতম জনাই আজি আপোনালোকলৈ লৈ আহিছোঁ তিলৰ সৈতে বনোৱা পৰ্কৰ ৰেচিপি আৰু বনাবলৈ একেবাৰে সহজ মই একেবাৰে কম মছলাৰে ব্যৱহাৰ কৰিছোঁ ইয়াত মছলা ব্যৱহাৰেই কৰা নাই আচলতে আৰু ইয়াৰ বাবে আলু লৈছোঁ নহৰু বটা জলকীয়া কেঁচা জলকীয়া আৰু নহৰুটো মই বাকলিৰ সৈতে থেতেলিয়াই দিছোঁ পিঁয়াজ লৈছোঁ এটা বাছ মছলা ইমানখিনিয়ে আৰু এইখিনি পৰ্ক হয় পৰ্কখিনি মই প্ৰথমে বইল কৰি ল'লোঁ আৰু ইয়াতে মই তিল লৈছোঁ আধা বাটি লৈছোঁ তিল আৰু তিলখিনি মই ভালদৰে ধুই পেলাই এতিয়া এখন টাৱাত অকণমান সময় ভাজি ল'ম যেতিয়ালৈকে তিলখিনি ফুটি নাহে তেতিয়ালৈকে মই একেবাৰে কম জুইত ভাজি লৈছোঁ এয়া দেখিছেনে পুৰা ধুনীয়াকৈ তিলখিনি ফুটি আহিছে আৰু তিলখিনি মই এতিয়া ছাইডত থৈ দিম পিচি ল'ম ধুনীয়াকৈ আৰু এতিয়া এটা কেৰাহী লৈছোঁ কেৰাহীত তেল দিয়া তেলখিনি ভালদৰে গৰম হৈ গ'ল আৰু তেলখিনি গৰম হোৱাত এতিয়া মই ইয়াতে পিঁয়াজ দি দিছোঁ এটা পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰিব লাগিব ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিলোঁ ইয়াতে কেঁচা জলকীয়া দি দিছোঁ আৰু নহৰু মই বেছি দিয়া নাই নহৰু কেইফুটামানহে দিছোঁ আৰু আদাখিনি দি দিলোঁ নহৰুখিনি মই পিছতো দিম সেইকাৰণে অলপহে দিছোঁ ইয়াত আৰু ভালদৰে লৰাই দিয়াৰ পাছত এতিয়া ইয়াতে মই যিখিনি মাংস আছিলে বইল কৰি থোৱা সেই মাংসখিনি দি দিছোঁ আৰু বন্ধুসকল আপোনালোক যদি মোৰ চেনেলত প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু ছাইডতে থকা বেল আইকনটো অল কৰি দিব আৰু লগতে শ্বেয়াৰো কৰিব ভাল ভাল কমেণ্ট দিব আৰু এনেদৰে লৰাই দিয়াৰ পিছত এতিয়া মই অলপ সময়ৰ কাৰণে ঢাকন মাৰি থৈ দিম আৰু অলপ সময় ঢাকন মাৰি থোৱাৰ পাছত এতিয়া মই পুনৰ লৰাই দিম এয়া চাওকচোন তেলখিনি কি ধুনীয়াকৈ ওলাই পৰিছে যিহেতুকে পৰ্কত বহুত অইল থাকেই গতিকে অইলখিনি এনেদৰে ওলাই পৰে আচলতে ফ্ৰাই কৰিলে আৰু ইয়াতে মই কাটি থোৱা আলুখিনি দি দিছোঁ তিলখিনি দিয়াৰ পিছত পুনৰ মই মিক্স কৰি দিম এয়া চাওকচোন তেলখিনি কি ধুনীয়াকৈ বিৰিঙি পৰিছে দেখিছেনে ইয়াতে মই এতিয়া ঢাকন আৰু নিদিওঁ গতিকে দেখিছে তেলখিনি ধুনীয়াকৈ ওলাই পৰিছে আৰু ইয়াৰ পিছতে এতিয়া মই উতলা গৰম পানী দি দিম আচলতে মাংসত সদায় উতলা গৰম পানীয়ে ব্যৱহাৰ কৰিব লাগে আপোনালোকে নিজৰ জোখমতে ইয়াতে পানী দি দিব
আৰু এইখিনি বাঢ়ি ল'লোঁ খাবৰ কাৰণে কাঢ়ি ল'লোঁ আৰু ইয়াতে মই অকণমান গাৰ্নিছো কৰি দিম চাই থাকিবচোন কেনেদৰে গাৰ্নিছ কৰোঁ এয়া অকণমান ধনিয়া পাত আৰু এটা কেঁচা জলকীয়াৰ সৈতে গাৰ্নিছ কৰি পেলাই গৰমে গৰমে পৰিৱেশন কৰিম আৰু এইবাৰ আপোনালোকে এই ৰেচিপিটো নিশ্চয় ট্ৰাই কৰিব আৰু মোক ভাল ভাল কমেণ্ট দিব আৰু যদি মোৰ চেনেলত আপোনালোক প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধুনীয়া ধুনীয়া কমেণ্ট দিব আৰু ছাইডতে থকা বেল আইকনটো অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ